গুড মর্নিং ইউটিউবার বন্ধুসকল, আপোনালোকে ভিডিওটো কাটি কাটি নাচাব, প্রথমৰ পৰা লাষ্টক লৈকে চাব। ভিডিওটো ভাল লাগিলে লাইক শেয়াৰ কমেন্ট কৰিব। এই আচৰিত ধৰণৰ এটা বাইক ৰেচিং, এই হৈছে জালুকবাৰী টু শ্বিলং বৰ্ডাৰ। ভিডিওটো চাই থাকক, বিভিন্ন ধৰণৰ বাইক দেখিবলৈ পাব। হেলমেটটো বাধ্যতামূলক, ৰুলছ ৰেগুলেশ্যন মানি চলাব লাগিব। এইসব আৰম্ভ লাইন পাতি আছে এজন এজন কৰি, এতিয়া আৰম্ভ হ'ব। Here it's written about the event. You can come to us.